বিধায়কৰ ৰঙা চকুত মূৰ দুৱালে বিজেপি নেতৃত্বই। 8 অক্টোবৰৰ মেগা যোগদান বাতিল। অসন্তুষ্ট বিধায়কক মেনেজ কৰি দীপান্বিতাৰ সময়ত কংগ্ৰেছী নেতাক যোগদানৰ চিন্তা। বিগত প্ৰায় এটা সপ্তাহ উজনি অসমৰ ৰাজনীতি উত্তাল। কংগ্ৰেছী পৱন সিং খাটোৱাৰ আৰু জীৱনধাৰা খাটোৱাৰৰ পুত্ৰ প্ৰাঞ্জল খাটোৱাৰৰ যোগদানৰ প্ৰসংগক লৈ উত্তাল হৈ থাকিল উজনি অসমৰ ৰাজনীতি। উজনি অসমৰ বিজেপিৰ তিনিগৰাকী বিধায়ক ক্ৰমে চক্ৰ গগৈ, তেৰজ গোৱালা আৰু বিনোদ হাজৰিকাই প্ৰাঞ্জল খাটোৱাৰৰ যোগদানৰ বিৰোধিতাৰে মুকলি বিষোদগাৰ প্ৰকাশ কৰিছিল। ভাৰতীয় জনতা পাৰ্টীৰ শক্তি আছে মৰাণ সমষ্টিত, যে আমি কোনো বাহিৰা তুলনীয়া মানুহ আনি ইয়াতে আনি পেলাই আমি বিজেপি দলৰ শক্তি বা ভেটি নিৰ্মাণ কৰিব লগা আমাৰ একো নাই। ৰাইজৰ আশীৰ্বাদ মোৰ লগত আছে আৰু দল ৰাইজ বিজেপিৰ লগত আছে। প্ৰাঞ্জল খাটোৱাৰ নিচিনা ব্যক্তিক কিন্তু ভাৰতীয় জনতা পাৰ্টী কেতিয়াও যোগদান কৰাৰ সুবিধা দিব নালাগে। চাহ জনগোষ্ঠীক ব্যৱহাৰ কৰি কৰি তেওঁলোকে ৰাজভোগ কৰিলে, ৰাজ পৰিয়ালৰ ডাঙৰ দীঘল হয়, কোনোদিন বায়ু পানী মাটিৰ লগত বোকাৰ লগত তেওঁলোকে সম্পৰ্ক কৰিব নোৱাৰিলে, সেই মানুহবিলাকে যেতিয়া ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব তেতিয়া স্বাভাৱিকতে তৃণমূল পৰ্যায়ত যেতিয়া প্ৰতিক্ৰিয়া সৃষ্টি হ'ব তেতিয়া মই ভাবোঁ যে এইটো আমাৰ কাৰণে অসুবিধা হ'ব। বিজেপি বিধায়কৰ এই ক্ষোভৰ দাবানল দেখা পাই প্ৰস্তুতি সম্পূৰ্ণ কৰিও অন্তিম মুহূৰ্তত থমকি ৰ'বলগীয়া হ'ল বিজেপি নেতৃত্ব। সাময়িকভাৱে প্ৰাঞ্জল খাটোৱাৰৰ যোগদান স্থগিত। এই কাৰ্যকৰ্তা সন্মিলনৰ কাৰণে আমি আমাৰ যোগদান প্ৰক্ৰিয়াটো দীপান্বিতাৰ আগে পিছে কৰাৰ কাৰণে প্ৰয়াস চলাইছোঁ। প্ৰাঞ্জল খাটোৱাৰসহ বহু কংগ্ৰেছী যোগদান বাতিল কৰি সভাপতি ভৱেশ কলিতাৰ যুক্তি, অমিত শ্বাহ আৰু জে পি নাড্ডাৰ কাৰ্যসূচী ইমানেই ব্যস্ত যে যোগদান কাৰ্যসূচী ৰাখিবই নোৱাৰি। 5000 মানুহৰ যোগদান সম্ভৱ নহ'ব। মহাযোগদান হ'বলৈ গৈ আছে, প্ৰায় 5000কৈ অধিক বিভিন্ন দল সংগঠনৰ কাৰ্যকৰ্তা, অৰাজনৈতিক সংগঠনৰ কাৰ্যকৰ্তা, ছাত্ৰ সংগঠনৰ কাৰ্যকৰ্তা আৰু কিছু ৰিটায়াৰ্ড পাৰ্চনেও আমাৰ দল যোগদান কৰাৰ কাৰণে মন মেলিছে। যুক্তিৰ খাতিৰত ভৱেশ কলিতাই যুক্তি দিলেও কিন্তু প্ৰকৃত সত্যটো হ'ল উজনি অসমৰ বিধায়কৰ ৰঙা চকুলৈ ভয় বিজেপি নেতৃত্বৰ। ইয়াৰ বিপৰীতে কংগ্ৰেছ নেতাই কৈছে, প্ৰচাৰ মাধ্যমত এনেকৈ ওলায় অমুক গুচি যাব, তমুক গুচি যাব, এনেকৈ এটা আবহাৱা সৃষ্টি কৰে যে মানুহৰ মন বেয়া কৰাৰ কাৰণে, যে মানুহে সকলো সময়ত ভয় আতংকত থাকে যে কংগ্ৰেছৰ নেতাসকল যিহেতু গৈ আছে আমিনো থাকি কৰিম কি, সেই তেনেকুৱা এটা ভাৱ দিয়াৰ কাৰণে এই ধৰণৰ প্ৰচেষ্টা চলাই আছে। যুক্তি বিতৰ্ক যিয়েই নহওক, প্ৰাঞ্জল খাটোৱাৰৰ দৰে কংগ্ৰেছী নেতাৰ যোগদান সাময়িকভাৱে বাতিল হ'লেও যদিহে অদূৰ ভৱিষ্যতে এনে ব্যক্তিয়ে দলত যোগ দিয়ে তেন্তে আভ্যন্তৰীণ সংঘাত নিশ্চিত। উজনিত কণ্ডলে এক প্ৰকাৰ জুৰুলা কৰি পেলাব গেৰুৱা দলটো। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।